হাই গাইজ, তো মোৰ নতুন চেনেল সকলোৱে মৰম দিব আশা কৰিছোঁ, সকলোৱে চাব ভিডিঅ'বিলাক। তো আমাৰ ব্লেক এণ্ড হোৱাইটত শ্বুটিংবিলাক মই দেখাই থাকিম আৰু কিবা কিবি দেখাই থাকিম আৰু যি বাৰু। আমাৰ এটা নাম আহি আছে ন, নতুন নামৰ ভিডিঅ' আহি আছে, আপোনালোকে দেখা পাব অতি সোনকাল, কালি দেখা পাব অতি সোনকাল, মানে কালি হ'ব কালি। তো কি ক'বা, নামটো কেনে হ'ব? নামটো ভালেই হ'ব, কিন্তু অলপ আমাৰ অলপ প্ৰেক্টিছৰ অভাৱ আছে, প্ৰেক্টিছ কৰিলে আমাৰ নাম পাৰফেক্ট হ'ব। আগততো কেনেকুৱা পাইছে? আগততো ৰাইজে যথেষ্ট ভাল পাইছে, আগততকৈ এইটো অলপ বেছি ভাল পাব। যুগল পাইছে আমাৰ যুগল, ভাল পালে ভাল কণ্ঠ তাৰ। আমি কি আহিছো? তো মানে আমাৰ কেমেৰামেন বিয়া আমাৰ পৰা গৈছিল কালি, ই চাৰে চাৰিটাত আহি গৈছে, তাক উঠাই হ'লেও লৈ যাব লাগে। তো কেমেৰামেনৰ অৱস্থা লাইটো জ্বলাইছো, ই সি আৰু কি হ'ব এতিয়া উঠাব লাগে। তো ফাইনেলি আমি শ্বুটিঙৰ জেগাত পালোঁ, মানে শ্বুটিঙৰ জেগা আহি পালোঁ। তো ইয়াতে কি কি হয় কি কি নহয় এতিয়া দেখাই থাকিম। তো গাইজ ফাইনেলি ধুতি পিন্ধলো, আমাৰ ইয়ে পিন্ধাই দিছে ধুতি, এতিয়া এৰখানি নিজে পিন্ধি আছে, এৰাৰো এৰাৰো ধুতি খুলি যায়, তাত ধুতি খুলি যায়। তো ইহঁতে ৰীল বনাত ব্যস্ত হৈ আছে, চাই থাকিব ৰুচি বাৰু, এটা দেখাই থাকিম। তো আমাৰ মিন্ময়ে ভাই আহি গ'ল, মনটো আছে চাই ৰাখিম। হয় মই আজি ফাৰ্ষ্ট টাইম নেকি? ফাৰ্ষ্ট টাইম। আৰু মই এটা কথা ভাবিছোঁ কি, সিহঁতক মানে মোৰ বিয়াত লৈ যাম, ধুতি পিন্ধকে হায়াৰ কৰি লৈ যাম। সখী সখী কৰিব আৰু, কিন্তু অলপ দিগদাৰ, কিন্তু সখী হিচাপে নিলে নতুন মোৰ এইটো সকলোৱে আহিলো, আজি নাগৰা নাম পৰিৱেশন কৰিম। ক'ত হ'ব ভাই? মন্দিৰত নাগৰা নাম পৰিৱেশন হ'ব, চাব একদম মজা জেগা। নতুন আহি আছো, নতুন ভিডিঅ' মোৰ চেনেলটো সদায় নতুনকৈ হৈছে, নতুনকৈ খুলিছে জান্দি পে চেনেল, আপোনাৰ ছাবস্ক্ৰাইব কৰি থৈ দিয়ক। আজি আজি হ'ব, কালি এটা ফিৰি গৈছে, আজি হ'ব। এতিয়ালৈকে আৰম্ভই কৰিব পৰা নাই, তো ইফালে প্ৰভাৱ পৰা নাই, কুকুৰী বজাই আছে, ইফালে যুগল আছে, তাল বজাই কেনে ভিডিঅ' চিডিঅ' কৰি আছোঁ আৰু। তো আমাৰ এইটো পংকজ দা বহুত মৰম আছে। তো আমাৰ হিৰোইন আহিছে, দেখো আজি হ'ব না, কালিতো ঘূৰি আহিছে, কালি কেঞ্চেল হ'ল, হা কেঞ্চেল হ'ল কালি। আৰু তিৰি কইনা কিন্তু মৰে, কইনা মৰ আছে, তাৰ ধেমালি কৰিলোঁ। আমি শ্বুটিং এতিয়া কৰোঁ, দুয়োটা ক্লিপ দেখাইছো মাজে মাজে, দেখো কি কয় some kind of butterfly, baby you get
খালো সাদা খায় উঠে ঘর দর